Hello students, welcome to my class. Aaj amra alochona korim dhom shreni gonitor oddhay. Oddhay 3 exercise othoba onohiloni 3.2. Etu notun onohiloni joato video t ami onohiloni 3.1 solve korisilu completely. Jodi apuni chua nai tehole video description link diha ase apuni sai lobo. Gotike ami ekhon exercise 2.3.2 solve kora agot ami tinta man formula ami janibo laibo e tinta formula sahayat ami solve koribo pare gotike prathom je tu formula ase ay a1 by a2 not equal to b1 by b2 jodi hoy a2 part jodi a2 part hote equal na hoye te hole ki koribo laibo eta kotakoti kora dutha rekha hobo ba eta samadhan থাকিবো হল এটা হচ্ছে ফার্স্ট পার্ট যদি not equal হয় এটু পার্ট হইতে এটু পার্ট যদি equal না হয় তেতে হলে দুটো কন্ডিশন ইদি হো ইউজ হবো এটা হচ্ছে কটাকটি করার দুটো রেখা হবো আর এটা হচ্ছে সমাধান থাকিবো অথবা সমাধান না থাকে মানে এটু সেকেন্ড নাম্বার এসে a1 by a2 equal to b1 by b2 equal to c1 by c2 যদি a2 part হইতে ইকুয়াল a2 part হইতে ইকুয়াল বা a2 part হইতে যে ইকুয়াল হয় তেতিয়া হলে কি হবো এটা সোয়া এটা হইছে মিলি যোয়া দুটা রেখা হল প্রথমটা হইছে রেখা দুটা কি হবো মিলি যাব দ্বিতীয়টো কইছে অসীম সংখ্যক সমাধান থাকিব হল এটা হইছে যদি ইকুয়াল হয় এতিয়া তৃতীয় নম্বৰটো হইছে a1 by a2 equal to b1 by b2 not equal to c1 by c2 যদি হয় তেতিয়া হলে কি হইছে প্রথমটো হইছে সমান্তরাল দুটা রেখা দ্বিতীয় নম্বরটো সমাধান নাই যদি a2 part হতে ইকুয়াল হইছে a2 part হতে ইকুয়াল হয় না বা a2 part হতে ইকুয়াল হোয়া নাই অথবা a2 part হতে ইকুয়াল না হয় তেতিয়া হলে কি হবো a2 রুল ইউজ কিও সমান্তরাল দুটা রেখা হবো অথবা সমান সমাধান না থাকিব হল গতিকে বলা আমি এক্সারসাইজ লৈ কোশ্চেন এখন রাফ কৰিছো মই গতিকে প্ৰথমটো কোশ্চেন দিছে এখন এক্সারসাইজ 3.2 যে প্ৰথমটো কোশ্চেন একৰ এক এটা গণিত কুইজত দশম শ্ৰেণীত দৰ্শন ছাত্ৰ-ছাত্ৰীয়ে অংশ গ্ৰহণ কৰিছিল যদি ছাত্ৰতকৈ ছাত্ৰীৰ সংখ্যা 4 বেছি হয় তেন্তে অংশ গ্ৰহণ কৰা ছাত্ৰৰ ছাত্ৰীৰ সংখ্যা হ'ল ইয়াতে দুটা পাৰ্ট আমাক দিছে যে কিমান ছাত্র আৰু কিমান ছাত্রে তেতিয়া হলে অংশ গ্রহণ কৰিছে হে সংখ্যাটো আমি উলাব লাগে গতিকে আমি সলিউশনটো লিখিম সলিউশন উলাম সমাধান আমি এটা ধৰি লম আমি ধৰিছো যে ধৰা হল ছাত্র সংখ্যা x বুলি ধৰিছো আৰু ছাত্র সংখ্যা y কি ধৰিছো কাৰণ ৰৈখিক সমীকৰণ হয় ইয়াতে x আৰু y দুটা চলক থাকিবই লাগিব মাষ্ট বি ওকে তাৰ কাৰণে আমি ধৰি লৈছো ছাত্র সংখ্যা x আৰু ছাত্র সংখ্যা y এতিয়া আমাৰ প্ৰথমটো কণ্ডিশন দিছে স্যার যে দহম শ্ৰেণীৰ ছাত্ৰ দৰজনে ছাত্ৰ ছাত্ৰীয়ে কি কৰিছে অংশ গ্ৰহণ কৰিছে তেতিয়া হলে আমি কি লিখিব পাৰি যে x + y = কিমান হ'ব 10 কাৰণ দৰজন ছাত্ৰ ছাত্ৰী আছিল দৰজন ছাত্ৰ ছাত্ৰী x + y = 10 হয় এটো হৈছে প্ৰথমটো সমীকৰণ হল ইয়াৰ আমি সমাধানটো লিম বক্স বনাই নিছো এই বক্স আমি সমীকৰণ অনৰ পৰা বনাইছো এটা সাব যদি আমি এটো সমাধান কৰো সমাধান কৰিলে কি পাম যদি আমি x2 রাখো আৰু y2 যদি আমি ইকুৱেলৰ ৰাইট সাইড লৈ যাওঁ তেতিয়া হলে মাইনাস y হ'ব ইফালে প্লাস হেকন ইকুৱেলৰ ৰাইট সাইড আহিলে মাইনাস হৈ যাব গতিকে এতিয়া আমি যে y ৰ ভ্যালু কিবা এটা বহাই দিওঁ x ৰ ভ্যালু কিবা এটা পাম নিশ্চয় গতিকে y ৰ ভ্যালু প্ৰথমতে আমি কি বহাম আমি y ৰ ভ্যালুটো 3 বহাইছো হল y ৰ ভ্যালুটো 3 বহাইছো 3 বহালে কিমান আহিব 7 আহিব x ৰ ভ্যালু 7 আহিব কাৰণ 3 10 3 মই এটা দেখাই দিছোঁ আপুনি x = 10 - 3 হয় তেতিয়া হলে 7 আহিব হল গতিকে আৰু 7 আহিল এতিয়া আকৌ যদি y ৰ ভ্যালু আমি চেঞ্জ কৰো বেলেগ এটা কিবা ধৰো এতিয়া আমি কি ধৰিম 4 বুলি ধৰিছো y ৰ ভ্যালুটো 4 যদি 4 দিলে কি আহিব 6 হল এটা হৈছে আমাৰ সমীকৰণ 1 ৰ বাবে এতিয়া সমীকৰণ 2 সমীকৰণ তুমি এতে আৰুটা কন্ডিশন আছে ফার্স্ট কন্ডিশন কৈছে তে সেকেন্ড কন্ডিশন আছে যদি ছাত্ৰতকৈ ছাত্ৰ সংখ্যা 4 বেছি হয় কি হত কৈ ছাত্ৰতকৈ ছাত্ৰ সংখ্যা মানে x তেতিয়া হলে কি হ'ব
ছাত্রসংখ্যা এক্স আছিল এক্সতকৈ চাৰি বেছি হ'ব লাগিব ৱাই টু হয় তেতিয়াহ'লে অংশগ্ৰহণকাৰী ছাত্ৰ ছাত্ৰীৰ সংখ্যা উলিয়াব গতিকে আমি এইখিনি ঠিকে থাকিব আমি কি কৰিম এইখিনি মই ৰাফ কৰিছোঁ এতিয়া লিখিম যে আকৌ কাতকৈ ছাত্ৰতকৈ এক্স ইকুৱেল টু ছাত্ৰতকৈ ছাত্ৰীৰ সংখ্যা বেছি মানে ৱাই চৰি ৱাই প্লাছ ফ'ৰ কাতকৈ ছাত্ৰতকৈ ছাত্ৰীৰ সংখ্যা কিমান বেছি চাৰি বেছি গতিকে ৱাই ইকুৱেল টু এক্স ইকুৱেল টু ফ'ৰ চৰি ৱাই প্লাছ ফ'ৰ বা ফ'ৰ প্লাছ ৱাইটো লিখিলেই হ'ল এইটো হৈছে সমীকৰণ টু হ'ল এতিয়া আমি সমীকৰণ টুৰ বাবে সমাধান ওলাম যদি আমি মিটোৰ সমীকৰণ টুৰ বাবে বনাইছোঁ এইটো পইণ্ট চি টু ডি হ'ল এইটো পইণ্ট আহিব ছেভেন কমা থ্ৰী ইয়াৰ কাৰণে আৰু বিৰ কাৰণে আহিব ছিক্স কমা ফ'ৰ হ'ল এতিয়া ৱাইৰ বেলু যদি আমি কিবা এটা বঢ়াই দিওঁ যাৰ ফলত ৱাইৰ বেলু আমি কি কৰিছোঁ জিৰ' বঢ়াইছোঁ হ'ল তেতিয়াহ'লে এক্স বেলু ফ'ৰ আহিব হ'ল জিৰ' হৈ গ'লে আল্টিমেটলি ইকুৱেল টু ফ'ৰ হ'ব যদি এতিয়া ৱাইৰ বেলুটো আকৌ চেঞ্জ কৰি দিওঁ যদি আমি টু বঢ়াই দিওঁ তেতিয়াহ'লে কি পাম ছিক্স পাম এক্স ছিক্স আহিব গতিকে সমীকৰণ আমি দুটা পাইছোঁ এইটো আহিব ফ'ৰ জিৰ' জিৰ' চি পইণ্ট আৰু ডি পইণ্টটো আহিব ছিক্স টু হয় এক্স আৰু ৱাই হ'ল গতিকে এতিয়া আমি গ্ৰাফ বনাম ৰৈখিকভাৱে আমি ৰৈখিকভাৱে আমি দেখুৱাব লাগে গতিকে সমাধান উলিয়াব লাগিব গতিকে আমি এতিয়া গ্ৰাফ বনাইছোঁ আমি গ্ৰাফ বনাইছোঁ এনেকৈ আমি এনেকৈ বুলি লিখি লৈছোঁ ওৱান টু থ্ৰী ফ'ৰ ফাইভ আপ টু এইটলৈকে আৰু ইয়াতে ছিক্স বুলি লিখি লৈছোঁ এতিয়া প্ৰথমটো পইণ্ট আমাৰ যিটো আছিল এইটো পইণ্ট এ ইয়াৰ কাৰণে কি হৈছে ছেভেন এক্সত ছেভেন আৰু ৱাইত থ্ৰী গতিকে এক্সত ছেভেন আৰু ৱাইত থ্ৰী আল্টিমেটলি ক'ত আহিব ইয়াতে আহিব ইফালে আকৌ ইয়াত আকৌ ইয়াৰ পৰা ইয়াত এক্স টু ছেভেন আৰু ৱাই টু থ্ৰীৰ কাৰণে ইয়াতে আহিছে পইণ্টটো হয় এইটো হৈছে পইণ্ট এ তাৰপিছত পইণ্ট বি বিত কি দিছে ছিক্স আৰু ফ'ৰ এক্সৰ ফালে ছিক্স ইয়াতে আৰু ৱাইৰ ফালে ফ'ৰ আল্টিমেটলি ক'ত আহিব ইয়াতে আহিব এইটো পইণ্ট বি হ'ল নেক্সট পইণ্ট ইয়াত দুটাক যদি আমি সংযোগ কৰি দিওঁ আমি দুটাক সংযোগ কৰি দিম আমি এনেকৈ যদি সংযোগ কৰি দিওঁ কি হ'ল আমি সংযোগ কৰিলোঁ পইণ্ট দুটা নেক্সটত পইণ্ট চি চিত কি আছে ফ'ৰ আৰু জিৰ' এক্সৰ ফালে ফ'ৰ আৰু ৱাইৰ ফালে জিৰ' পইণ্ট মিনছ ইয়াতে তাৰপিছত দিছে পইণ্ট ডি ডি ছিক্স টু এক্সৰ ফালে ছিক্স আৰু ৱাইৰ ফালে টু আল্টিমেটলি ক'ত ইয়াতে অলপ ওপৰত ফালে উঠিবতো আৰু ইয়াতে হ'ব গতিকে আমি যদি সংযোগ কৰোঁ সংযোগ কৰিলে কি পাম এইটো মানটো আৰু ওপৰত উঠিব দেই টুত আহিব একজেক্টলি ইয়াতে আহিব তেতিয়াহ'লে এইটো আছিল ডি এইটো হৈছে চি পইণ্ট হ'ল গতিকে এনেকৈ পাৰ হৈ যাব গতিকে এটাক আমি পি পি কিউ দিম এইটো পি কিউ ৰেখা এইটো আৰ এছ ৰেখা হ'ল আমি নাম দিছোঁ পি কিউ আৰু আৰ এছ হ'ল এইখিনি হৈছে আমাৰ লৈখিক আছে এতিয়া আমাৰ অলপ অংকন প্ৰণালী আছে আমি অংকন প্ৰণালীখিনি লিখি দিছোঁ অংকন প্ৰণালী লিখিম এতিয়া গতিকে আমি অংকন প্ৰণালীটো লিখিছোঁ যে লেখা গজত এ আৰু বি বিন্দু দুটা আছিল ন বিন্দুটো উপস্থাপন কৰা হ'ল আৰু এই বিন্দুকেইটা সংযোগ কৰাত পি কিউ ৰেখা পোৱা গ'ল আমি বনাইছিলোঁ অলৰেডি বনাইছোঁ এ পি কিউ ৰেখাটো সমীকৰণ অনৰ লেগ হ'ল একেদৰে লেখা গজত চি আৰু ডি বিন্দুকেইটা উপস্থাপন কৰা হ'ল এই বিন্দুকেইটা সংযোগত আৰ এছ ৰেখা পোৱা গ'ল এই আৰ এছ ৰেখাই সমীকৰণটোৰ সমাধান গতিকে দেখা গ'ল যে এই লেগ দুডাল এ বিন্দুত ছেদ কৰিছে গতিকে সমীকৰণ দুটা অজাতীয় সমাধান আছে কিয়নো দুটা বিন্দু একেলগতে মিলিত হৈছে নহয় এনেকুৱা আছিল ন ইয়াতে একেলগতে মিলিত হৈছে দুটা বিন্দু যাৰ কাৰণে কি হৈছে ইয়াৰ অজাতীয় সমাধান আছে থ্ৰী আৰু ছেভেন পইণ্টত হৈছে ন এইটো এ পইণ্ট কি আছিল ছেভেন আৰু থ্ৰী আছিল নহয় গতিকে এক্স ইকুৱেল টু ছেভেন আৰু ৱাই ইকুৱেল টু থ্ৰী গতিকে ছাত্ৰৰ সংখ্যা সাতজন আৰু ছাত্ৰীৰ সংখ্যা তিনিজন হ'ল গতিকে এইটো আছিল এইখন এক্সাৰচাইজ থ্ৰী পইণ্ট টুৰ প্ৰথমটো কুৱেশ্যনৰ প্ৰথম অংশ আৰু এটা অংশ আছে পাৰ্ট টু ইয়াতে পাৰ্ট টুটো তোমালোকৰ হোমৱৰ্ক থাকিল এইটো কৰিবা ইয়াতে দিছে এইটো এনেকৈ পাঁচডাল
পেন্সিল আর হাতডাল পেনের দাম একলগে 50 টাকার, হাতডাল পেন্সিল আর পাঁচডাল পাঁচটা পেনের দাম একলগে 46 টাকা, এডাল পেন্সিল আর এডাল পেনের দাম কি তোমালে নিজে করবা। এতে পেন্সিলের দাম তো এক্স বলে ধরে লোবা আর পেনের দাম তো ওয়াই বলে ধরে লই, 5x + 7y ইকুয়াল টু কি হব 50 হব, এটা হবে সমীকরণ 1। আর সমীকরণ 2 কি হব, 7x + 5y ইকুয়াল টু কি হব লাগবে 46 মান হব, এরকম সমীকরণ 2 লই সমাধান করে দেবা। ফল গতি আজি ইয়াতে শেষ করছো, তো থ্যাংক ইউ ফর ওয়াচিং দিস ভিডিও, হ্যাভ এ নাইস ডে, লাইক শেয়ার কমেন্ট তো জানাবা যে কিবা থাকে তোমার মতামত, ঠিক আছে।